উর্মিলা কবি রত্নকান্ত বরকাকতি। মূর্তি তরার দরে কাব্য আকাখর, এবার আলোকি মাথু হুমেরু শিখর। অতপ্ত বেদনা তুমি হে দেৱী উৰ্মিলা, সাত কৰে পোহৰত কেনেছে লুকালা। যিদিনা তপস্বী বেশে দুই রাজভ্রাতা, বাজ হল সীতাহতে আন্ধাৰী অযোধ্যা। সিদিনা উৰ্মিলা তুমি ৰাজহম্যতলে, কি দৰে লুণ্ঠিত হলা কোনে বা দেখিলে। সিদিনাৰ অযোধ্যাৰ ক্ৰন্দন ধুমত, দেখিলে নে কোনোবাই তোমাৰ প্ৰাণত। জ্বলিল কি বহ্নি বাৰু ললেনে খবৰ, জ্বলি পুৰি কিবা হ'ল এখনি অন্তৰ। ক্ৰোধ বিৰহী দুখত আৰ্দ্ৰ যি হৃদয়, সিও যে নাচালে ঘূৰি উৰ্মিলা বিলয়। কোনে জানে সিদিনাৰ অবলা উৰ্মিলা, চুলি মেলি অকলে কিদৰে ব্যাকুলা। কোনে জানে আৰু সেই নাৰী জীৱনৰ 14টি বছৰ, মল মাহত যৌৱনৰ। লংকা জিনি উলটিল যিদিনা লক্ষ্মণ, কি বা হ'ল সিদিনা উৰ্মিলা মিলন। জ্বলিল নে যৌৱনৰ নৱদীপ্ত হিয়া, কঁপি উঠা প্ৰণয়ৰ প্ৰথম অমিয়া। কোনে জানে কি বা হ'ল সেই ভগ্ন প্ৰাণ, জ্বলি পুৰি দীপ্ত কিম্বা মাথো ম্ৰিয়মান। অগ্নিৰ পৰীক্ষা আৰু বনত নিবাস, সীতাৰ পাতাল যাত্ৰা গভীৰ হতাশ। তাতোকৈ গভীৰ নেকি উৰ্মিলা যন্ত্ৰণা, ভয়তেই নকৰিলে কবিয়ে বৰ্ণনা। বৃন্তচ্যুতা ফুল তুমি ত্যাগৰ উৰ্মিলা, অসহ্য বেদনা হায় নীৰৱে ভুগিলা। ত্যাগ মন্ত্ৰ জপি এনে চিৰমৌনী হলা, সীতা অশ্ৰু সাগৰতে ঢাক খাই ৰলা।